হাতমিৰ যুদ্ধত 1351 গৰাকী প্ৰাৰ্থী। প্ৰাৰ্থী তালিকাত 20ৰো অধিক হেভিৱেট প্ৰাৰ্থী। কিন্তু আকৰ্ষণৰ কেন্দ্ৰবিন্দু 18 জন লোকসভা সমষ্টি। নম্বৰ 1 গুজৰাটৰ গান্ধীনগৰ। 1989 চনৰ পৰাই বিজেপিৰ দখলত থকা সমষ্টি গান্ধীনগৰ। 5 বাৰকৈ লালকৃষ্ণ আদৱানী জয়ী হৈছিল গান্ধীনগৰত। 2019ৰ পৰাই এই সমষ্টিৰ প্ৰতিনিধি হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। 2024তো অমিত শ্বাহৰ প্ৰতিদ্বন্দ্বী হৈছে কংগ্ৰেছৰ সোণাল পেটেল। নম্বৰ 2 মধ্যপ্ৰদেশৰ গুণা সমষ্টি। বৰ্তমানৰ বিজেপিৰ সাংসদ কেপি যাদৱক আঁতৰাই প্ৰাৰ্থিত্ব দিয়া হৈছে জ্যোতিৰাদিত্য সিন্ধিয়াক। জ্যোতিৰাদিত্য সিন্ধিয়া মোদী মন্ত্ৰীসভাৰ অসামৰিক বিমান পৰিবহণ মন্ত্ৰী। লক্ষণীয় কথা এয়াই যে 2002 বৰ্ষৰ পৰা 2019 বৰ্ষ পৰ্যন্ত এই সমষ্টিৰ প্ৰতিনিধি আছিল সিন্ধিয়াই। আৰু এইবাৰ বিজেপিৰ বৰ্তমানৰ সাংসদক আঁতৰাই জ্যোতিৰাদিত্য সিন্ধিয়াক প্ৰাৰ্থিত্ব দিয়া হৈছে মধ্যপ্ৰদেশৰ এই গুণা সমষ্টিত। নম্বৰ 3 উত্তৰ প্ৰদেশৰ মেইনপুৰী। SP প্ৰাৰ্থী তথা অখিলেশ যাদৱৰ পত্নী ডিম্পল যাদৱৰ অগ্নি পৰীক্ষা এই মেইনপুৰীত। SP মুৰব্বী মুলায়ম সিং যাদৱৰ মৃত্যুৰ পিছত উপ নিৰ্বাচনত এই সমষ্টিৰ পৰাই জয়লাভ কৰিছিল উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱৰ পত্নী ডিম্পল যাদৱে। আৰু এইবাৰ শক্তিশালী প্ৰতিদ্বন্দ্বিতা। নম্বৰ 4 মধ্যপ্ৰদেশৰ ৰাজগড়। প্ৰাক্তন মুখ্যমন্ত্ৰী কংগ্ৰেছ নেতা দিগ্বিজয় সিঙৰ প্ৰতিদ্বন্দ্বিতা। দিগ্বিজয় সিঙে এই সমষ্টিত প্ৰতিদ্বন্দ্বিতা জীৱনৰ অন্তিম নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা বুলি উল্লেখ কৰিছে। আৰু ইয়াত দিগ্বিজয় সিঙৰ প্ৰতিদ্বন্দ্বী হৈছে বিজেপিৰ 2বাৰৰ সাংসদ ৰদমাল নাগাৰ। নম্বৰ 5 মধ্যপ্ৰদেশৰ বিদিশা লোকসভা সমষ্টি। বিদিশাত বিজেপিৰ প্ৰাৰ্থী প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান। 2023 বৰ্ষত মধ্যপ্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ পিছত শিৱৰাজ সিং চৌহানে মুখ্যমন্ত্ৰী পদ এৰি দিবলৈ বাধ্য হৈছে মোহন যাদৱক। আৰু তাৰ পিছত এতিয়া 2024ৰ বিজেপিৰ বিদিশা সমষ্টিৰ প্ৰাৰ্থী শিৱৰাজ সিং চৌহান। বিদিশাত আছে চৌহানৰ বিপৰীতে কংগ্ৰেছৰ প্ৰতাপ ভানু শৰ্মা। নম্বৰ 6 কৰ্ণাটকৰ শিৱমোগ্গা। শিৱমোগ্গাত 2 প্ৰাক্তন মুখ্যমন্ত্ৰীৰ সন্তানৰ প্ৰতিদ্বন্দ্বিতা। য়েডুৰাপ্পাৰ পুত্ৰ BY ৰাঘৱেন্দ্ৰ বিজেপিৰ প্ৰাৰ্থী। বংগাৰাপ্পাৰ কন্যা গীতা শিৱকুমাৰ কংগ্ৰেছৰ প্ৰাৰ্থী। গীতা শিৱকুমাৰ হৈছে কৰ্ণাটকৰ জনপ্ৰিয় ছুপাৰষ্টাৰ শিৱৰাজ কুমাৰৰ পত্নী। আনপিনে মহাৰাষ্ট্ৰৰ বাৰামতী সমষ্টিও খুবেই চৰ্চিত হৈছে, কাৰণ এই সমষ্টিত 2 ভগ্নীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা। NCPৰ প্ৰতিষ্ঠাতা শাৰদ পাৱাৰৰ কন্যা সুপ্ৰিয়া সুলে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে সম্পৰ্কীয় ভগ্নী সুনীতা পাৱাৰৰ বিৰুদ্ধে। আৰু সুনীতা পাৱাৰ হৈছে পৰিচিত ৰাজনীতিক অজিত পাৱাৰৰ পত্নী। এনেকৈয়ে এতিয়া নিৰ্বাচনী যুদ্ধত ইগৰাকীৰ পিছত সিগৰাকী হেভিৱেট প্ৰাৰ্থীৰ চৰ্চা চলিছে, আৰু তাৰ মাজত চৰ্চিত হৈছে এনে 6-7টা বিশেষ সমষ্টি। ব্যুৰো ৰিপৰ্ট, DY 365।